বৰছলা সমষ্টিৰ তিনি নম্বৰ চিতলমাৰীৰ চৰত কাইলৈ চলিব প্ৰশাসনৰ উচ্ছেদ অভিযান। এহেজাৰ বিঘা মাটিত অবৈধভাৱে বসবাস কৰা সন্দেহজনক 299 পৰিয়ালক উচ্ছেদ কৰিব শোণিতপুৰ জিলা প্ৰশাসনে। উচ্ছেদ অভিযানৰ বাবে সাজু হৈছে আৰক্ষী, অৰ্ধসামৰিক বাহিনীৰ হাজাৰ হাজাৰ নিৰাপত্তাৰক্ষী। ইফালে উচ্ছেদৰ পূৰ্বে ঘৰ দুৱাৰ ভাঙি আঁতৰি গৈছে একাংশ সন্দেহজনক লোক। উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকে চিতলমাৰীত উপস্থিত হৈ ৰাইজৰ মাজত সজাগতামূলক সভা সমিতি অনুষ্ঠিত কৰাৰ লগতে আইন শৃংখলা অটুট ৰাখিবৰ বাবেও ৰাইজক আহ্বান জনাইছে। সবিশেষ জনাব কল্পজ্যোতি নাথে। উপস্থিত আছোঁ বৰছলা বিধানসভা সমষ্টিৰ 3 নং চিতলমাৰী গাঁৱত। ইতিমধ্যে শোণিতপুৰ জিলা প্ৰশাসনৰ ফালৰ পৰা 3 নং চিতলমাৰী গাঁৱত চৰত যিসকল লোকে অবৈধভাৱে বেদখল কৰি আছিলে সেই লোকসকলক উচ্ছেদৰ কাৰণে জাননী প্ৰেৰণ কৰা হৈছে আৰু 3 ছেপ্টেম্বৰ তাৰিখে উচ্ছেদ কৰা হ'ব বুলি প্ৰশাসনে ইতিমধ্যেই জনাইছে। আৰু আমি উপস্থিত আছোঁ 3 নং চিতলমাৰী গাঁৱত। ৰাইজে ইতিমধ্যেই নিজৰ ঘৰ দুৱাৰ ভাঙি অন্য স্থানলৈ স্থানান্তৰিত হোৱাৰ প্ৰস্তুতি চলাইছে। আমি কেমেৰা পাৰ্চন ভাস্কৰে দেখুৱাব সমগ্ৰ দৃশ্য। এয়া হৈছে 3 নং চিতলমাৰী গাঁও আৰু ইয়াতে দেখা গৈছে যে ৰাইজে নিজেই তেওঁলোকৰ ঘৰ দুৱাৰ ভাঙি পেলাই অন্য স্থানলৈ স্থানান্তৰিত হোৱাৰ এটা দৃশ্য আমি দেখা পাইছোঁ আৰু ইয়াতে বহু লোক আছে। আপোনাৰ ঘৰ ক'ত? ঘৰটো মৰিয়াবাৰী হয়। নদীয়ে ভাঙি দিছে পাছত ইয়াত আহিছো। মানুহ আছে আমাৰ ডিং সমষ্টিৰ পৰাই 20-25 ঘৰ আছে। 20-25 ঘৰ আছে ইয়াত। বেলেগ টানত আৰু ক'ত যাম? এই নদীৰ পাৰত যাম, কি কৰে চৰকাৰে কৰিব, আৰু আমাৰ কৰিবলৈ একো নাই। হয়, এয়া তেওঁ জনাইছে যে তেওঁৰ ভূত আছে নগাঁও জিলাৰ ঢিং সমষ্টিত আৰু তেওঁ ইয়াতে 15 বছৰ ধৰি আছে বুলি কৈছে। আৰু তেওঁ ইতিমধ্যেই তেওঁৰো যিহেতু অবৈধ বেদখলকাৰী বুলি প্ৰশাসনে চিনাক্ত কৰিছে, তেওঁ নিজৰ ঘৰ দুৱাৰ ভাঙি পেলাই অন্য স্থানলৈ স্থানান্তৰিত হ'বলৈ প্ৰস্তুতি চলাইছে। আননি দিছে 3 তাৰিখে উচ্ছেদ কৰিব বুলি। আপোনালোকে ইতিমধ্যে ঘৰ নিজে ভাঙিছে, এতিয়া কি ক'ব? এতিয়া মানে কি ক'ম আৰু, চৰকাৰৰ এতিয়া উচ্ছেদ কৰিছে আমাৰ মাটি বাৰী, সিফালেও নাই ইফালেও নাই। আমিতো আসামৰ মানুহ, এতিয়া আমাক কৈ আছে যে উচ্ছেদ হৈ যাব লাগে। এতিয়া আমাৰতো ইফালে মাটি নাই, চৰকাৰে এতিয়া কিবা একটা ব্যৱস্থা কৰি দিলে আমি এটা শিবিৰ বান্ধিবলৈ থাকিবলৈ পাৰিলোঁ হয়। তো DC ছাৰ আহিবলৈ কৈছিলে, অহাই নাই। এতিয়া আমি ক'ত যাম? এতিয়া আমাৰ ব্যৱস্থা নাই। এতিয়া মানে ছগনৰ স্ত্ৰীৰ ঘৰত মানে থৈ আছোঁ। এতিয়া তাতে শিবিৰ দিছে নেকি আপোনালোকে? ইয়াত শিবিৰ দিয়া নাই, শিবিৰ দিবলৈ কথা আছিলে কিন্তু এতিয়া DC ছাৰ অহা নাই, মণ্ডল DC অহা নাই। আপোনালোকৰ এইখন গাঁৱত কিমান মানুহ আছিলে? ইয়াত 100 ঘৰ ওপৰত আছে। এতিয়া গোটেইখিনি মানুহ 3 তাৰিখৰ আগতেই স্থানান্তৰিত হ'ব নেকি গোটেইখিনি? হয়, মানে ৱালিং দিছে যে 3 তাৰিখ আগত যাব লাগে, নহ'লে বুলডোজাৰ চলাব। সেইকাৰণে চব মানুহ ইতিমধ্যে আঁতৰিছে, তাৰমানে নিজে ভাঙিছে? হয়, ঘৰখন নিজেই ভাঙিছোঁ, নহ'লে ইমান কষ্ট কৰি জোৰাইছোঁ, এতিয়া বুলডোজাৰ চলালে কেনেকৈ হ'ব? সেইটো কাৰণে আমি নিজেই ভাঙিছোঁ এতিয়া। হয়, তেওঁলোকে আচলতে 3 ছেপ্টেম্বৰ যি উচ্ছেদৰ কৰাৰ যি পৰিকল্পনা কৰিছে চৰকাৰ, তাৰ আগতেই তেওঁলোকে ঘৰ দুৱাৰ ভাঙিছে বুলি জনাইছে। আৰু ব্যক্তি আছে, আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম। দাদা কি ক'ম আৰু, সেইটো কৈছে ঘৰ বাৰী ভাঙি দিব 3 তাৰিখে উচ্ছেদ হ'ব বুলি কৈছে। এতিয়া কি কৰিম, ঘৰ বাৰী ভাঙিছোঁ, ভাঙি পেলাই এতিয়া ক'ত যাম আমি? এতিয়া ইয়াতে থাকিব লাগিব, কোনোবা তাত জাগা দিলে আমি থাকিম। মানে উচ্ছেদ কৰাৰ আগতে আপোনালোকে ঘৰ বাৰী নিজে ভাঙিছে? নিজে ভাঙিছোঁ, সিহঁতে ৱালিং দিছে, আমি ভাঙিছোঁ। আৰু পুলিচে ইতিমধ্যে ইয়াতে ৰাউণ্ড মাৰি আছিলে? অঁ, পুৰা ৰাউণ্ড মাৰি আছে, নদীৰ ফালেও আছে, এইফালেও আছে, মাতাউৰিটো আছে। কি কৈছে আপোনালোকক? কি কৈছে, ঘৰ বাৰী জলদি গৈ ভাঙি লৈ যা, তহঁতে ওলাই যা, এইটো গৈ আছে। ইতিমধ্যে ঘৰ দুৱাৰ ভাঙিছে? হ্যাঁ, ইতিমধ্যে ঘৰ দুৱাৰ ভাঙি আছে, চৰকাৰে এই নোটিছ দিছে, জাননী কৰিছে। হ্যাঁ, যে তোমালোকে উচ্ছেদৰ আগতেই আপোনালোকে ভাঙিছে? ভাঙি আছো যে সিহঁতে জাননী দিছে 3 তাৰিখ আগতে, তহঁতৰ ঘৰ দুৱাৰ ভাঙিলেই ক'ত যাবি যোৱা? এতিয়া মই কি কৰোঁ, মোৰ এক জেগাতো মাটি বিটা নাই, এতিয়া ভাঙি লৈ বেলেগ জেগাত মই গৈ আছোঁ থাকিবৰ কাৰণে। ইয়াত তেওঁলোকে কৈছে যে 3 তাৰিখে প্ৰশাসনে উচ্ছেদ অভিযান চলাব, তাৰ আগতেই তেওঁলোকে এই স্থান ত্যাগ কৰিছে আৰু ঘৰ দুৱাৰ ভাঙিছে। আমি সমগ্ৰ দৃশ্য নিউজ লাইভৰ দৰ্শকসকলক দেখুৱাই আছোঁ, কেমেৰা পাৰ্চন ভাস্কৰে সমগ্ৰ দৃশ্য দেখুৱাব। তেওঁলোকে নিজৰ ঘৰবোৰ ভাঙিছে আৰু এই অঞ্চলটো খালী কৰি দিয়া দেখা গৈছে আৰু প্ৰশাসনে কৈছে যে বুলডোজাৰ চলাব, তাৰ আগতেই তেওঁলোকে কৈছে যে আমাৰ যিহেতু আপোন ঘৰত আমি বুলডোজাৰ চলাব।